নিশ্চয়কৈ ইতিমধ্যে আৰম্ভ হৈছে বহু প্ৰতীক্ষাৰ অন্তত ঐতিহাসিক জোনবিল মেলা। জোনবিলৰ পাৰত এতিয়া উখল মাখল পৰিৱেশ দেখিবলৈ পোৱা গৈছে, কাৰণ পাহাৰৰ পৰা মামা মাবীসকল নামি আহিছে ভৈয়ামলৈ আৰু ইতিমধ্যে আৰম্ভ হৈছে বিনিময় প্ৰথা। আৰু এই মুহূৰ্তত যিহেতু আমি উপস্থিত আছোঁ, নিউজ 18 অসম নৰ্থ ইষ্ট উপস্থিত আছোঁ জোনবিল মেলাত, আৰু ঐতিহাসিক যি জোনবিল মেলা, সেই জোনবিল মেলাৰ সামগ্ৰিক দৃশ্য আমি এই মুহূৰ্তত দেখুৱাবলৈ চেষ্টা কৰিম নিউজ 18 অসম নৰ্থ ইষ্টৰ প্ৰতিগৰাকী দৰ্শকক। যিহেতু ৰাজ্যৰ এখন অতি আকৰ্ষণীয় মেলা হৈছে জোনবিল মেলা, ঐতিহ্য নিহিত হৈ আছে আৰু ঐতিহ্য নিহিত হৈ থকা বা বহু প্ৰতীক্ষাৰ প্ৰতীক্ষাত থকা প্ৰতিগৰাকী লোক, পাহাৰ ভৈয়ামৰ প্ৰতিগৰাকী লোকে বহু প্ৰতীক্ষা বা বহু অপেক্ষা কৰি থকা এই মেলাখনেই হৈছে জোনবিল মেলা। মৰিগাঁও জিলাৰ মধ্যৱৰ্তী অঞ্চলৰ জাগীৰোডৰ পৰা 3 কিলোমিটাৰ উত্তৰে অৱস্থিত এখন বিল হৈছে জোনবিল, আৰু সেই জোনবিলৰ পাৰতেই অনুষ্ঠিত হয় এই ঐতিহাসিক জোনবিল মেলা। আৰু জোনবিল মেলাৰ সামগ্ৰিক দৃশ্য এই মুহূৰ্তত দেখুৱাইছোঁ আমি নিউজ 18 অসম নৰ্থ ইষ্টৰ প্ৰতিগৰাকী দৰ্শকক। যিহেতু এই বিলৰ পাৰত অনুষ্ঠিত হৈছে জোনবিল মেলা আৰু মাঘ বিহুৰ পিছৰ সপ্তাহৰ বৃহস্পতিবাৰৰ পৰা আৰম্ভ হয় এই জোনবিল মেলা। আৰু জোনবিল মেলাত এতিয়া লোকেল উকাৰণ্য হৈ পৰা দৃশ্য পৰিলক্ষিত হৈছে। প্ৰচণ্ড শীতক নেওচি, প্ৰচণ্ড ঠাণ্ডাক নেওচিও আচলতে এইসকল লোক ওলাই আহিছে, যিহেতু পাহাৰৰ যিসকল মামা মাবী, সেই পাহাৰৰ মামা মাবীসকল নামি আহে ভৈয়াবলৈ। আৰু যি বিনিময় প্ৰথা, সেই ঐতিহাসিক এই জোনবিল মেলাত আৰম্ভ হয় বিনিময় প্ৰথা। আৰু কালিৰ দিনটোৰ পৰা যিহেতু জোনবিল মেলা আৰম্ভ হৈছে, আৰু এই মুহূৰ্তত যিহেতু আমি নিউজ 18 অসম নৰ্থ ইষ্টৰ প্ৰতিগৰাকী দৰ্শকক দেখুৱাইছোঁ জোনবিল মেলাৰ সামগ্ৰিক দৃশ্য, আৰু এনেদৰেই পুৱাৰে পৰা সূৰ্যৰ পোহৰ ওলোৱাৰ পূৰ্বৰে পৰা আৰম্ভ হৈছে বিনিময় প্ৰথা। আমি যদি চাওঁ, ঘন কুঁৱলীৰ আচ্ছাদন দেখিবলৈ পোৱা গৈছে, ঘন কুঁৱলীৰ আচ্ছাদনৰ মাজতো কিন্তু এনেদৰে এতিয়া লোকেল উকাৰণ্য হৈ পৰিছে জোনবিল পাৰ। আৰু জোনবিল পাৰৰ সামগ্ৰিক দৃশ্য এই মুহূৰ্তত আমি দেখুৱাইছোঁ। এনেদৰে এতিয়া জোনবিল মেলাৰ বিভিন্ন প্ৰান্তৰ যিসকল লোক আছে, সেই লোকসকলে আচলতে ভিৰ কৰিছেহি। বিনিময় যি প্ৰথা আছে, সেই বিনিময় প্ৰথাত আচলতে প্ৰতিগৰাকী লোকে বা পাহাৰৰ মামা মাবীসকলে অংশগ্ৰহণ কৰা পৰিলক্ষিত হৈছে। বিভিন্ন প্ৰান্তৰ পৰা লোক আহিছে, যদিহে বিভিন্ন প্ৰান্তৰ পৰা বিভিন্ন লোকসকল, যিসকল লোক আহিছে, সেই লোকসকল বা পাহাৰৰ যিসকল মামা মাবীসকল নামি আহিছে, আৰু যি বিনিময় প্ৰথা, সেই বিনিময় প্ৰথা সম্পাদন কৰা পৰিলক্ষিত হৈছে। এই মুহূৰ্তত আমি দেখুৱাইছোঁ মৰিগাঁও জিলাৰ এই মেলাৰ যিহেতু বিশেষ তাৎপৰ্য আছে, কাৰণ বিশেষ তাৎপৰ্যটো হৈছে যে পাহাৰত বসবাস কৰা যিসকল জনজাতীয় তিৱা লোকসকল আছে, সেই তিৱা লোকসকলে পাহাৰত উৎপাদিত বিভিন্ন দ্ৰব্য বা বিভিন্ন যি খাদ্য সামগ্ৰী আছে, সেই খাদ্য সামগ্ৰী ভৈয়ামত বাস কৰা তিৱা তথা অন্য জনগোষ্ঠীয় লোকসকলে তৈয়াৰ কৰা পিঠা, সান্দহ, শুকান মাছ আদিৰ সৈতে বিনিময় কৰে। আৰু এই বিনিময় প্ৰথা এতিয়াৰ নহয়, পূৰ্বৰে পৰা যি ঐতিহাসিক বা ঐতিহ্য নিহিত হৈ থকা এই জোনবিল মেলাত এতিয়া দেখিবলৈ পোৱা গৈছে এনেদৰে লোকেল উকাৰণ্য হৈ পৰা পৰিৱেশ। কাৰণ জোনবিল মেলাৰ সামগ্ৰিক দৃশ্য এই মুহূৰ্তত আমি দেখুৱাইছোঁ, কেমেৰাই যিমান দূৰলৈকে আচলতে ঢুকি পায় সিমান দূৰলৈকে কেৱল মানুহ আৰু মানুহ, আৰু মানুহে এতিয়া আচলতে ভিৰ দি বাট নোপোৱা এক পৰিৱেশৰ সৃষ্টি হৈছে। আৰু নিউজ 18 অসম নৰ্থ ইষ্টৰ আমি দৰ্শকসকলক দেখুৱাইছোঁ, যিহেতু ইতিমধ্যে জোনবিল মেলা আৰম্ভ হৈছে কালিৰ দিনটোৰ পৰা, যিহেতু জোনবিল মেলা আৰম্ভ হৈছে ঐতিহাসিক তথা ঐতিহ্যপূৰ্ণ যি জোনবিল মেলা, সেই জোনবিল মেলা আৰম্ভ হৈছে। আৰু জোনবিল মেলাত এই মুহূৰ্তত নিউজ 18 অসম নৰ্থ ইষ্ট উপস্থিত আছোঁ। নিউজ 18 অসম নৰ্থ ইষ্টৰ প্ৰতিগৰাকী দৰ্শকক আমি দেখুৱাইছোঁ সামগ্ৰিক দৃশ্য, যিহেতু জোনবিল মেলাৰ বিশেষ তাৎপৰ্য আছে, বিশেষ ঐতিহ্য নিহিত হৈ আছে জোনবিল মেলাত। আৰু সেই জোনবিল মেলাৰ পৰা এই মুহূৰ্তত আমি দেখুৱাইছোঁ নিউজ 18 অসম নৰ্থ ইষ্টৰ প্ৰতিগৰাকীক এই দৃশ্য, সামগ্ৰিক দৃশ্য দেখুৱাইছোঁ। যিহেতু পাহাৰৰ যিসকল মামা মামী আছে, সেই মামা মামীসকলে বিভিন্ন আচলতে পাহাৰত উৎপাদিত বিভিন্ন সামগ্ৰী, বিভিন্ন দ্ৰব্য, বিভিন্ন খাদ্য সামগ্ৰী তেওঁলোকে লৈ নামি আহিছে ভৈয়ামলৈ। আৰু ভৈয়ামত থকা যিসকল লোক আছে, জনগোষ্ঠীয় বা তিৱা জনগোষ্ঠীয় হওক বা বাকী যিসকল লোক আছে, সেই লোকসকলৰ যি খাদ্য সামগ্ৰী, সান্দহেই হওক, পিঠাগুড়িয়েই হওক, পিঠা পনাৰ পৰা আৰম্ভ কৰি যিসমূহ থলুৱা সামগ্ৰী, খাদ্য সামগ্ৰী, সেই খাদ্য সামগ্ৰীসমূহৰ সৈতে পাহাৰৰ যিসকল মামা মামী আছে, সেই মামা মামীসকলৰ খাদ্য সামগ্ৰীৰ সৈতে এতিয়া তেওঁলোকে আদান প্ৰদান কৰা পৰিলক্ষিত হৈছে, যাক বিনিময় প্ৰথা বুলি ক'ব পাৰি। আৰু ঐতিহ্য নিহিত হৈ থকা এই জোনবিল মেলাৰ সামগ্ৰিক দৃশ্য এই মুহূৰ্তত আমি দেখুৱাইছোঁ নিউজ 18 অসম নৰ্থ ইষ্টৰ প্ৰতিগৰাকী দৰ্শকক। আমি বিভিন্নজন লোক আছে, সেই বিভিন্ন লোকৰ সৈতে আমি কথা পাতিবলৈ চেষ্টা কৰিম, যিহেতু বিভিন্ন প্ৰান্তৰ পৰা বিভিন্ন লোক আহিছে, পাহাৰৰ পৰা মামা মাবীসকল নামি আহিছে, তেওঁলোকে কি আনিছে, খাদ্য সম্ভাৰত তেওঁলোকৰ কি আছে, আৰু সমান্তৰালভাৱে বহু ক্ৰেতা আহিছে, গ্ৰাহক আহিছে ক্ৰয় কৰিবলৈ, গতিকে আমি সেইসকল লোকৰ সৈতেও কথা পাতিবলৈ চেষ্টা কৰিম। আৰু এই মুহূৰ্তত আমি নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক দেখুৱাইছোঁ সামগ্ৰিক দৃশ্য, জোনবিল মেলাৰ সামগ্ৰিক দৃশ্য দেখুৱাইছোঁ। প্ৰথমে যিহেতু লোকেল উকাৰণ্য হৈ পৰিছে, বিভিন্ন প্ৰান্তৰ পৰা লোকসকলে বিভিন্ন খাদ্য সামগ্ৰীসমূহ লৈ এনেদৰে জোনবিল মেলাত ভিৰ কৰা পৰিলক্ষিত হৈছে, গতিকে আমি সেই সামগ্ৰিক দৃশ্য আমি দেখুৱাইছোঁ। বিভিন্ন লোক আছে, আমি তেওঁলোকৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম। এগৰাকী বাইদেউ আছে, মই তেওঁৰ ওচৰলৈ আহিছোঁ। ক'ৰ পৰা আহিছে?
আমি মৰিগাঁও এই ছটাবাৰী পাইছোঁ কি আনিছিলে আপুনি শুকান মাছ আনিছোঁ আৰু এই সান্দহ আনিছোঁ আদান প্ৰদান কৰিছে বা যি বিনিময় প্ৰথা সেই বিনিময় প্ৰথা তেওঁলোকে সম্পাদন কৰা পৰিলক্ষিত হৈছে বিভিন্ন লোক আছে মই এই মুহূৰ্তত দেখুৱাবলৈ অনুৰোধ জনাইছোঁ মোৰ সতীৰ্থগৰাকীক যেনিয়ে চাওঁ যিফালে চাওঁ সেইফালে কেৱল মানুহ আৰু মানুহ আৰু লোকে লোকাৰণ্য হৈ পৰিছে জোনবিল পাৰ আৰু জোনবিল মেলাৰ এই যি ঐতিহাসিক যি ক্ষণ বিনিময় প্ৰথা সেই বিনিময় প্ৰথাৰ সামগ্ৰিক দৃশ্য এই মুহূৰ্তত আমি দেখুৱাইছোঁ এনেদৰে এতিয়া জোনবিলৰ পাৰত লোকে লোকাৰণ্য হৈ পৰা পৰিলক্ষিত হৈছে পাহাৰৰ যিসকল মামা মামী আছে পুনৰবাৰ কৈছোঁ পাহাৰৰ যিসকল মামা মামী আছে সেই মামা মামীসকলে লৈ অনা যিসমূহ সামগ্ৰী পাহাৰত উৎপাদিত যিসমূহ সামগ্ৰী সেই সামগ্ৰীসমূহৰ সৈতে ভৈয়ামৰ যিসকল লোক আছে সেই লোকসকলৰ যিসমূহ খাদ্য সামগ্ৰী পিঠাগুড়িয়ে হওক সান্দহগুড়িয়ে হওক পিঠাই হওক বিভিন্ন যিসমূহ খাদ্য সম্ভাৰ সেই খাদ্য সম্ভাৰসমূহৰ সৈতে তেওঁলোকে বিনিময় কৰা পৰিলক্ষিত হয় আৰু এই ঐতিহ্য নিহিত হৈ থকা বা ঐতিহাসিক এই জোনবিল মেলাৰ সামগ্ৰিক দৃশ্য আমি দেখুৱাইছোঁ এই মুহূৰ্তত আৰু এনেদৰে লোকে লোকাৰণ্য হৈ পৰা পৰিলক্ষিত হৈছে আমাৰ সতীৰ্থগৰাকীয়ে যিমানলৈকে পাৰে সিমানলৈকে যদিও বা দেখুৱাইছে কিন্তু কেমেৰাৰ লেন্সত আবদ্ধ হোৱা প্ৰতিটো দৃশ্যতে যদি আমি চাওঁ কেৱল মানুহ আৰু মানুহ দেখিবলৈ পোৱা গৈছে পুৱাৰে পৰা এনেদৰে মানুহে ভিৰ কৰিছেহি পুৱাৰে পৰা পাহাৰৰ মামা মামীসকলৰ পৰা আৰম্ভ কৰি ভৈয়ামৰ লোকসকলে এনেদৰে ভিৰ কৰা দৃশ্য পৰিলক্ষিত হৈছে আৰু দিওজ্যোতি অসমৰ দৃশ্য দৰ্শকসকলক আমি দেখুৱাইছোঁ এই সামগ্ৰিক দৃশ্য হালধি লৈছো কচু ললো তাৰপিছত জালুক জলকীয়া সিমানখিনি আপোনাৰ যিসমূহ খাদ্য সামগ্ৰী আনিছিলে সেইসমূহ এদায় হ'ল এতিয়া পিঠাখিনি শেষ হ'ল বৰ্তমান এতিয়া সান্দহ কেইটামান আছে পিঠা আনিছো চিৰা আনিছো ক'ত ঘৰ আপোনাৰ মোৰ ঘৰ মৰিগাঁও পুৱাৰে ভাগৰে পৰা যিহেতু আমি ইতিমধ্যে কৈছো যে সূৰ্যৰ পোহৰ ওলোৱাৰ পূৰ্বৰে পৰা জোনবিল মেলাত যি লোকে লোকাৰিত হৈ পৰা দৃশ্য সেই দৃশ্য দেখিবলৈ পোৱা গৈছে আৰু আমি পুৱাৰ ভাগতে পুৱা বুলি ক'লে ভুল কোৱা হ'ব আচলতে আমি পুৱতি নিশাতে উপস্থিত হৈছো জোনবিল মেলা স্থলীত আৰু জোনবিল মেলাৰ যি সামগ্ৰিক পৰিৱেশ সেই পৰিৱেশ দেখুৱাবলৈ চেষ্টা কৰিছোঁ মোৰ সতীৰ্থগৰাকীয়ে যদি দেখুৱাব পাৰে যদি আমি অলপ দেখুৱাব পাৰোঁ আচলতে যেনিয়ে চাই তেনে কেৱল মানুহ আৰু মানুহ দেখিবলৈ পোৱা গৈছে চৌদিশে কেৱল মানুহ আৰু মানুহ লোকে লোকাৰণ্য হৈ পৰিছে হিলদল ভাঙি প্ৰতিগৰাকী লোক ওলাই আহিছে যিহেতু পাহাৰৰ যিসকল মামা মামী ইতিমধ্যে উল্লেখ কৰিছোঁ যে পাহাৰৰ যিসকল মামা মামী আছে সেই মামা মামীসকলে তেওঁলোকৰ যি পাহাৰত উৎপাদিত যিসমূহ সামগ্ৰী বা যিসমূহ খাদ্য সামগ্ৰী বা যিসমূহ খাদ্য সম্ভাৰ সেই খাদ্য সম্ভাৰসমূহ তেওঁলোকে লৈ ভৈয়ামলৈ নামি আহে আৰু ভৈয়ামলৈ নামি আহি ভৈয়ামৰ যিসকল জনজাতীয় লোক আছে তেওঁলোকৰ সৈতে সেই সামগ্ৰীসমূহৰ আদান প্ৰদান কৰে আৰু সেই আদান প্ৰদান কৰা বিনিময় যি প্ৰথা সেই বিনিময় প্ৰথাৰ এই মুহূৰ্তত চলি থকা দেখিবলৈ পোৱা গৈছে পুৱতি নিশাৰে পৰা আচলতে সেই দৃশ্য দেখিবলৈ পোৱা গৈছে এই মুহূৰ্তত মোৰ সতীৰ্থগৰাকীয়ে দেখুৱাইছে সামগ্ৰিক দৃশ্য কাৰণ এই মুহূৰ্তত বিনিময় যি প্ৰথা সেই বিনিময় প্ৰথা অব্যাহত আছে কোনোবাই যদি মাছ শুকান মাছ আনিছে কোনোবাই যদি লাড়ু পিঠা আনিছে কোনোবাই যদি কচু নেমু বিভিন্ন আচলতে খাদ্য সামগ্ৰী শস্য বা খাদ্য যি পাচলি শাক পাচলিৰ পৰা আৰম্ভ কৰি যিসমূহ খাদ্য সামগ্ৰী আমাৰ অসমীয়াৰ পাকঘৰত অসমীয়াৰ গৃহিণীৰ হাতত যিসমূহ খাদ্য সামগ্ৰী আচলতে প্ৰস্তুত হয় সেই খাদ্য সামগ্ৰীসমূহৰ পৰা আৰম্ভ কৰি প্ৰতিটো সামগ্ৰী এতিয়া দেখিবলৈ পোৱা গৈছে এই জোনবিল মেলাত উভৈনদী হৈ পৰিছে আৰু প্ৰতিগৰাকী লোকে এই যি সামগ্ৰী সেই সামগ্ৰী আচলতে ক্ৰয় কৰা দেখিবলৈ পোৱা গৈছে আদান প্ৰদান কৰা পৰিলক্ষিত হৈছে আৰু এই মুহূৰ্তত মই দৃশ্য দেখুৱাইছোঁ আচলতে ক্ৰয় কৰা বুলি ক'লে ভুল কোৱা হ'ব কাৰণ আদান প্ৰদান কৰা হয় বিনিময় যি প্ৰথা সেই বিনিময় প্ৰথা দেখিবলৈ পোৱা গৈছে আৰু এই মুহূৰ্তত আমি দেখুৱাইছোঁ জোনবিল মেলাৰ সামগ্ৰিক দৃশ্য আৰু এই মুহূৰ্তত আমাৰ সতীৰ্থ সাংবাদিক আমাৰ জাগীৰোডৰ সতীৰ্থ সাংবাদিক অজয় আমাৰ সৈতে উপস্থিত আছে মই অজয়ৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম যিহেতু আমি পুৱাৰে পৰা দেখুৱাইছোঁ জোনবিল মেলাৰ যি সামগ্ৰিক পৰিৱেশ সেই সামগ্ৰিক পৰিৱেশ আমি কেমেৰাত বন্দী কৰিবলৈ চেষ্টা কৰিছোঁ পুৱতি নিশাতে যিটো
আমি উপস্থিত হয়েছোহি। কি কব আসলে জোনবিল মেলার ঐতিহ্য কি ইতিমধ্যে আমি নিউজ এইটিন অসম নর্থ ইষ্টর দর্শকসকলক জানাইছো। আমি যদি লোরালি কালত যদি চাও কিতাপতো পড়িবলৈ পাইছিলো জোনবিল মেলার কথা, আর সেই জোনবিল মেলার পৰা এই মুহূর্ত নিউজ এইটিন অসম নর্থ ইষ্টে দেখাইছে সমগ্র অসমবাসী সামগ্রিক পরিবেশ। কি কব যেহেতু জোনবিল মেলার ঐতিহ্য কি বা জোনবিল মেলা যেহেতু কালিরে পৰা আরম্ভ হয়েছে কি কব বিচারিব? আসলে এয়া আজির বা 100-200 বছর নহয়, আসলে প্রায় 600 বছর পুরনি এই মেলা। আসলে তেতিয়ার যে গুভারজা আসলে সেই গুভারজায় তেতিয়া এই ইয়াত এই বজার স্থাপন করেছিল, অর্থাৎ মেলা ইয়াত করেছিল। যেহেতু পাহাড় আর ভৈয়ামর এক সমন্বয়ের সেতু গড়িছিল, পাহাড়ৰ পৰা মানুহখিনি আহে, মামা মামীসকল আহে, ভৈয়ামৰ লোকসকলৰ সৈতে এটা বিনিময় প্রথা, তেতিয়া যেহেতু মুদ্রার প্রচলন নাছিলে আর সেই প্রথা এতিয়াও চলি আহিছে। আর আজিও যেহেতু দেখিছে আপুনি বিশাল এখন হাট বহিছে, বজার বহিছে, আর ইয়াত কিন্তু মুদ্রার প্রচলন একেবারে বন্ধ, মুদ্রার প্রচলন নাই, ইয়াত কেবল বিনিময় প্রথা চলে। আর এনে ধরনের আসলে তিনদিনিয়াকৈ প্রত্যেক বছরে চলি আহিছে, আর এই বছর তার ব্যতিক্রম হওয়া নাই। আর কাইলৈ যেহেতু পাহাড়ৰ পৰা মামা মামীসকল নামি আহিছে, তেওঁলোকৰ যি পাহাড়ত উৎপাদিত কৃষিজাত সামগ্রীর যি মেটমৰা সম্ভাৰ লৈ তেওঁলোকে মেলালৈ আহিছে। আর আজি কাহিলি পয়া দেখিছে যে ভৈয়ামৰ লোকসকলৰ যিসমূহ চিৰা পিঠা খান্দহ লাড়ু আদি বিভিন্ন সামগ্রীর সঙ্গে তেওঁলোকৰ সামগ্রীসমূহ বিনিময় কৰিছে। আর আজি তেওঁলোকে ইয়াৰ পৰা এই বজাৰ যি বিনিময় প্ৰথাৰ পিছত তেওঁলোকে আবেলিলৈ তেওঁলোকে পুনৰ রওনা হ'ব পাহাৰলৈ। আর তাৰপিছত এই যি ভৈয়ামৰ পৰা যি চিৰা পিঠা লাড়ু খান্দহ আদি লৈ যায় তেওঁলোকে তাত বিহু পাতে, পাহাৰত গৈ পেলাই তেওঁলোকে বিহু পাতে। আর বিহু পাতে কাৰণেই আচলতে এই বিহু পাতিবলৈ আচলতে তেওঁলোকে এই খান্দহ চিৰা পিঠাখিনি সংগ্রহ করে ইয়ার পৰা। আর আজি আর হেৰিও আছে আপনার সময়া মৎস্য শিকারও আছে, তারপর কুকুরা যুঁজ, তারপর রাজদরবার বহিব, রাজদরবারত 19 গৰাকী মধ্য তিওয়া রজা আহিব, রাজভাটা সরকারপরা প্রদান করা হয় প্রত্যেক বছর এই মেলাত। কাইলৈ পুৱা আকৌ পুনের আপনার অরমবিলত মাছ মাছ ধরা পর্ব আছে। যেহেতু প্রতিটি বর্ষতে যদি আমি চাও প্রতিটি বর্ষতেই আসলে লোকে লোকারণ্য হয়ে পড়ে জোনবিল মেলার আসলে যে ঐতিহ্য বা যে গরিমা আছে সেই গরিমা কিন্তু প্রতি বছরে দেখি পাওয়া যায়। আর প্রতি বছরে সেই যে পরম্পরা সেই পরম্পরা অক্ষুণ্ণ আছে, ভাতৃত্ববোধের যে সম্পর্ক, সমন্বয়ের যে সম্পর্ক, সমন্বয়ের যে গঢ় দিয়ার যে প্রয়াস, সেই প্রয়াস কিন্তু দেখি পাওয়া যায় জোনবিল মেলাত। আসলে এক অনন্য প্রয়াস বলে কব লাগবে। গতি এই মুহূর্ত আমি যদি চাও আমার ক্যামেরায় যান দূরলকে ঢুকি পাইছে চৌদিকে কেবল মানুষ আর মানুষ। আজি যেহেতু কেবাটাও কার্যসূচী আছে পরম্পরা রক্ষা করে কেবাটাও আসলে কার্যসূচী দেখি পাওয়া যাব মৎস্য শিকারকে আদি করে। মানে আপনার জানিব বিচারিম যেহেতু পাহাড়ের পৰা মামা মামী সকল নামি আহে, যেহেতু মুদ্রা প্রচলন বন্ধ আজির সময়ত, যান্ত্রিকতার এই সময়ত কিন্তু মুদ্রা প্রচলনের বিপরীতে বিনিময় প্রথায় দেখি পাওয়া যায় জোনবিল মেলা। সচাকৈ এক অনন্য প্রয়াস বলে কব লাগবে। কি কব? নিশ্চয় পূর্বে তো আসলে এই বিনিময় প্রথায় চলিছিল, যেটা মুদ্রার প্রচলন নাছিল, যেটা মুদ্রা উলিয়াই নাছিল, তেতিয়া বিনিময় প্রথারে আসলে নিজের যে প্রয়োজনীয় সামগ্রী আসলে আদান প্রদান করেছিল। আর সেই তাহানির পর আসলে 600 বছর পুরনি যে গুভা দে রোজার এই ঐতিহাসিক যে জোনবিল মেলা, সেই জোনবিল মেলাত আজিও প্রতীকী রূপত, অর্থাৎ এই যে যে বিনিময় প্রথা, সেই বিনিময় প্রথা আসলে অটুট রখা হয়েছে। আর সেই আসলে বিশ্বর দর বিশ্বত প্রতিষ্ঠিত হয়েছে আসলে এই জোনবিল মেলা। আর ইউনেস্কোর পরাও এবার একটা বিশেষ দল এটা আহিছে এই জোনবিল মেলার উপর গবেষণা করব বা বিনিময় প্রথা বা যেলকর যে পরম্পরা সেই পরম্পরার উপর গবেষণা করব। এই ধরনের দেখা যায় যে প্রত্যেক বছরে এই জোনবিল মেলার সময় আসলে বিদেশের পর বহু পর্যটক আহে। গতি আমি দেখি যে লোকে লোকারণ্য আপনি মানে যাই চকু যে আপনি মনিব পারে তালেকে আসলে মানুষ মানে মুঠতে এক বৃহৎ এক মেলা। আর নিশ্চয়কৈ এই মুহূর্ত আমার সতীর্থ সাংবাদিক জাকিরুজোর আমার সতীর্থ সাংবাদিক অজয় সবিশেষ জানাইছে। আর আমি এই মুহূর্তে দেখাইছো আসলে কুঁয়লির যে আস্বাদন, ডাঠ কুঁয়লির যে আস্বাদন এটাও কিন্তু আঁতরা নাই, ঘন কুঁয়লির যে আসলে আস্বাদন সেই আস্বাদন কিন্তু এটাও আঁতরা নাই। আর তার মাজতে কিন্তু এনেদরে হিলদল ভাঙি প্রতিগী লোক ওলাই আহিছে আমি দেখাবলৈ চেষ্টা করিম। আমি যদি মুকলি যখন পথার সেই মুকলি পথারখন যদি আমি অল্প দেখাব পারো নিউজ এইটিন অসম নর্থ ইষ্টর দর্শকসকলক, কারণ যেনিয়ে চায় ইতিমধ্যে আমি উল্লেখ করেছো যেনিয়ে চায় তেনিয়ে কেবল মানুষ আর মানুষ প্রতিগী লোক হিলদল ভাঙি প্রতিগী লোক ওলাই আহিছে। যেহেতু পাহাড়ের যখন মামা মামী আছে তেওঁলোকে আসলে পাহাড়ত উৎপাদিত যেসমূহ সামগ্রী খাদ্য সামগ্রী সেই খাদ্য সামগ্রীকে আদি করে বিভিন্ন যেসমূহ আসলে সামগ্রী বয় বস্তু বিভিন্ন বয় বস্তু খাদ্য সামগ্রীকে আরম্ভ করে বিভিন্ন যেসমূহ সামগ্রী আছে সেই সামগ্রীসমূহ লৈ পাহাড়ের মামা মামী সকল ভৈয়ামলৈ নামি আহিছে। আর সেই ভৈয়ামর যেসকল জনজাতীয় লোক আছে সেই ভৈয়ামর লোকসকলেও কিন্তু সেই সামগ্রীসমূহ ক্রয় করেছে। আর ইতিমধ্যে আমার সতীর্থ সাংবাদিক অজয় উল্লেখ করেছে যে পাহাড়ের মামা মামী সকলে যেসমূহ সামগ্রী
সামগ্রী লৈ আহে সেই সামগ্রীসমূহ ইয়াত বিনিময় করে আর আদান প্রদান করার পিছত বা বিনিময় প্রথা সম্পন্ন হওয়ার পিছত ভৈয়ামৰ যিসমূহ খাদ্য সামগ্রী আছে সেই সামগ্রীসমূহ লৈ গৈ পাহাড়ত পাহাড়ৰ মামামীসকলে বিহু পাতে বা উৎসব আয়োজন করে। আর এই মুহূর্ত আমি নিউজ 18 অসম নর্থ ইষ্টৰ দর্শকসকলক দেখাইছো সামগ্রিক পরিবেশ, আর যেহেতু আজি কেইবাটাও কার্যসূচী আছে আমি সেই কার্যসূচী কেইটাও দেখাবলৈ চেষ্টা করিম। কিন্তু এই মুহূর্ত যেহেতু বিনিময় প্রথা অব্যাহত আছে কাহিলিপুৱাৰে পৰা, যেহেতু কাহিলিপুৱাতে নিউজ 18 অসম নর্থ ইষ্ট উপস্থিত হয়েছো আমি জোনবিল মেলাস্থলীত, আর জোনবিল মেলার যে সামগ্রিক পরিবেশ সেই সামগ্রিক পরিবেশ দেখাইছো আমার সতীর্থগৰাকীয়ে এই মুহূর্তে দেখাইছে ক্যামেরায়। আমি যিমান দূরলৈকে ঢুকি পাও সিমান দূরলৈকে যদি আমি দেখাব পাৰো সিমান দূরলৈকে আপনি যদি চাই তেনেহলে কেবল মানুহ আর মানুহ দেখিবলৈ পাব। পাহাড়ৰ মামামীসকলকে আৰম্ভ কৰি ভৈয়ামৰ যিসকল জনজাতীয় লোক আছে তেওঁলোকক দেখিবলৈ পোৱা যাব। বিভিন্নজন লোক আহিছে, মই তেওঁলোকৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম। মোৰ সতীৰ্থগৰাকীক দেখুৱাবলৈ অনুৰোধ জনাম। ক'ৰ পৰা আহিছিলে বাইদেউ? আমি বঘৰা পৰা আহিছোঁ, মৰিগাঁও বঘৰা হয়। কি ল'লে আপুনি, কি আনিছিলে আৰু কি ল'লে? সান্দহ পিঠা আনিছোঁ, তিলপিঠা, ব্লেক ৰাইচৰ তিলপিঠা আনিছোঁ আৰু বগা ৰইনা পিঠা আনিছোঁ। তাৰপৰা আকৌ হেৰি আদা হালধি জালুক। আপুনি পাহাৰৰ মামা মামীসকলৰ পৰা কি ল'লে? আদা হালধি জালুক, তাৰপিছত এই বিহ জলকীয়া ধূনা আৰু কচু ল'লোঁ, জাৰু ল'লোঁ। ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু বিভিন্ন লোক আছে, আমি তেওঁলোকৰ সৈতেও কথা পাতিবলৈ চেষ্টা কৰিম। বিভিন্ন লোক আহিছে, তেওঁলোকে পাহাৰৰ মামা মামীসকলৰ সৈতে আদান প্ৰদান কৰিছে, বিনিময় যি প্ৰথা সেই বিনিময় প্ৰথা তেওঁলোকে সম্পন্ন কৰিছে। গতিকে বিভিন্ন লোক আছে, বিভিন্ন গ্ৰাহক আহিছে, তেওঁলোকৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম। যিহেতু বিভিন্ন সামগ্ৰীয়ে যিহেতু উভৈনদী হৈ পৰে এই জোনবিল মেলা, আৰু জোনবিলৰ পাৰৰ জোনবিল মেলাত ইতিমধ্যে লোকে লোকে ৰণ্য হৈ পৰিছে, হিলদল ভাঙি প্ৰতিগৰাকী লোক আহিছে। মই তেওঁলোকৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম। আৰু বিভিন্ন আছে, ভৈয়ামৰ বিভিন্ন নগৰকী লোক আছে, তেওঁলোকৰ সৈতে যদি মই চাওঁ শুকান মাছ দেখিবলৈ পোৱা গৈছে। দাদা ক'ৰ পৰা আহিছে? আমি চুকুটিপতা হাবি। আপুনি ক'ৰ পৰা আহিছে? আমি চুকুটিপতা হাবি। শুকান মাছ আনিছে, কি এতিয়ালৈকে কিমান আপোনাৰ পৰা লৈ গৈছে পাহাৰৰ মামা মামি? তাৰ পৰা লৈ আছে, ভালেই মান চলি আছে, খলা নেই, খালি খলা নেইটো চলি আছে। পুৱা কিমান কিমান সময়ৰ পৰা আপোনালোক আছে? আমি ছয়টা বজাৰ পৰা, হা ছয়টা বজাৰ পৰা দিছোঁ। হয়, নিশ্চয়কৈ কোনোবা যদি ছটা বজাত আহিছে, কোনোবা আচলতে দুখপোকালিতে আহিছে আৰু নিজৰ নিজৰ যি স্থান সেই স্থান তেওঁলোকে দখল কৰিছে, কোনোবাই যদি পিঠা আনিছে, কোনোবাই লাড়ু আনিছে আৰু কোনোবাই কচু কোমোৰা পাহাৰত উৎপাদিত সামগ্ৰীসমূহ তেওঁলোকে পাহাৰৰ মামা মামীসকলে আনিছে। আৰু ভৈয়ামৰ যিসকল লোক আছে তেওঁলোকে তেওঁলোকৰ যি আচলতে আখল, সেই আখলত প্ৰস্তুত কৰা খাদ্য সামগ্ৰী পিঠাকে আৰম্ভ কৰি বিভিন্ন যিসমূহ খাদ্য সামগ্ৰী সান্দহেই হওক, পিঠাগুড়িয়েই হওক, বিভিন্ন যিসমূহ খাদ্য সামগ্ৰী তেওঁলোকে আনে আৰু সেই সামগ্ৰীসমূহৰ সৈতে আদান প্ৰদান কৰা হয়, বিনিময় যি যাক বিনিময় প্ৰথা বুলি কোৱা হয়। আৰু এনেদৰে ইয়াৰ পৰা মোনা ভৰাই সেই ভৈয়ামৰ লোকসকলে বা পাহাৰৰ লোকসকলে ভৈয়ামৰ লোকসকলৰ পৰা বা ভৈয়ামৰ লোকসকলে পাহাৰৰ মামা মামীসকলৰ পৰা মোনা ভৰাই সেই সামগ্ৰীসমূহ তেওঁলোকে লৈ যোৱা পৰিলক্ষিত হয়। আৰু সেই দৃশ্য এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে। আমি বিভিন্ন পৰিৱেশ আমি দেখুৱাইছোঁ, যি আমি যদি দেখুৱাব পাৰোঁ আন এক দৃশ্য, আচলতে পিঠা দেখিবলৈ পোৱা গৈছে, লাড়ু দেখিবলৈ পোৱা গৈছে, মুড়ি লাড়ু দেখিবলৈ পোৱা গৈছে। বাইদেউ ক'ৰ পৰা আহিছে? আমি দুই নং উজাৰিৰ পৰা আহিছোঁ। কি আনিছিলে আপুনি? মই সান্দাগুড়ি আনিছোঁ, পিঠা আনিছোঁ। গতিকে আহি কিনে খুব ভাল লাগিলে, কমিটিখনো ভাল আৰু আমাৰ এই পৰ্ব। আপুনি কিমান সময়ত আহিলে? মই তিনিটা বজাত আহিছোঁ। তিনিটা বজাত আহিছে, তিনিটা বজাৰ পৰা এতিয়ালৈকে বহি আছোঁ। আপোনাৰ সামগ্ৰীসমূহ মামা মামীসকলে নিছেনে? নিছে। নিশ্চয়কৈ। আৰু আমি দৃশ্যাংশ দেখুৱাই যাবলৈ চেষ্টা কৰিছোঁ এই মুহূৰ্ত, যিহেতু ইতিমধ্যে আমি দেখুৱাইছোঁ কিছু সামগ্ৰিক পৰিৱেশ আৰু এই মুহূৰ্ততো আমি জোনবিল মেলাৰ যি পৰিৱেশ সেই পৰিৱেশ দেখুৱাবলৈ চেষ্টা কৰিছোঁ। এনেদৰে বিভিন্ন লোকসকল আহিছে আৰু বিভিন্ন লোকসকলৰ সৈতে আমি কথা পাতিবলৈ চেষ্টা কৰিছোঁ, সেয়া ভৈয়ামৰ হওক বা পাহাৰৰ হওক, তেওঁলোকৰ সৈতে আমি কথা পাতিবলৈ চেষ্টা কৰিছোঁ। মুঠতে এতিয়া বিভিন্ন সামগ্ৰীৰে উভৈনদী হৈ পৰিছে, জোনবিল পাৰৰ জোনবিল মেলাৰ পৰিৱেশ আৰু জোনবিল মেলাৰ পৰিৱেশ এই মুহূৰ্তত আমি দেখুৱাইছোঁ। বিভিন্ন সামগ্ৰী, সেয়া খাদ্য সামগ্ৰীকে আৰম্ভ কৰি ঘৰুৱা দৈনন্দিন জীৱনত প্ৰয়োজনীয় বিভিন্ন সামগ্ৰী, সেই সামগ্ৰীসমূহ দেখিবলৈ পোৱা গৈছে। গতিকে আমি সেই দৃশ্যাংশ এই মুহূৰ্তত আমি দেখুৱাইছোঁ নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক। এগৰাকী যুৱতী আছে, ক'ৰ পৰা আহিছে? নেলি। নেলি, কি ক'ব বিচাৰিব, যিহেতু এখন খুবেই
উৎকৃষ্ট মেলা হয় বহুত ভাল লাগিছে আহি কেনে হয় বিনিময় পঠা হয় সেইকাৰণে জনাজাত কিমান সময় আহিছে নিশ্চয়কৈ আৰু বিভিন্ন লোক আছে আমি তেওঁলোকৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম পুনৰ অজয়ৰ ওচৰলৈ আহিছোঁ যিহেতু অজয় কোনোবা যদি পুৱা 3 বজাত আহিছে কোনোবা আচলতে 4 বজাত কোনোবা 6 বজাত বিভিন্ন সময়ত আচলতে লোকসকল আহিছে আৰু তেওঁলোকে তেওঁলোকৰ যিসমূহ সামগ্ৰী সেই সামগ্ৰীসমূহ আদান প্ৰদান কৰিছে পুৱাৰে পৰা ইফালে ডাঠ কুঁৱলীৰ আস্বাদন দেখিবলৈ পোৱা গৈছে কি ক'ব হয় নিশ্চয় ডাঠ কুঁৱলী আচলতে পুৱাৰে পৰা যিটো কাহিলী পুৱাই এই যি মেলা অনুষ্ঠিত হয় আৰু এইবেলেও হৈছে আজি কালি যিহেতু পাহাৰৰ পৰা মামা মামীসকল আহিছে আৰু আজি কাহিলী পুৱাই ভৈয়ামৰ লোকসকলৰ সৈতে বিনিময় প্ৰথা যি বিখ্যাত বিনিময় প্ৰথা সেই বিনিময় প্ৰথাত অংশগ্ৰহণ কৰিছে আৰু এই মুহূৰ্তত বিনিময় প্ৰথা আৰম্ভ হৈছে আৰু চলি আছে কিমান সময়লৈকে চলিব 10-11-12 বজালৈকে চলি থাকে যেতিয়ালৈকে সামগ্ৰী শেষ নহয় খলোৱা শেষ নহয় তেতিয়ালৈকে চলিয়ে থাকে মেলা গতিকে সেই মুহূৰ্তত আমাৰ সতীৰ্থ সাংবাদিক অজয় জনাইছে সেই খবৰ সবিশেষ জনাবলৈ চেষ্টা কৰিছোঁ আৰু আমি বিভিন্ন লোকসকলৰ সৈতে আমি কথা পাতিবলৈ চেষ্টা কৰিছোঁ আৰু যদি আমি সম্ভৱ হয় আমি বিভিন্নজনৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম আৰু আমি সামগ্ৰিক পৰিৱেশ সমান্তৰালভাৱে আমি দেখুৱাইছোঁ আচলতে এনেদৰে কোনোবাই যদি শুকান মাছ আনিছে কোনোবাই কোমোৰা কোনোবাই ৰঙালাও বা ভৈয়ামৰ যিসকল লোক আছে সেই লোকসকলে আচলতে বিভিন্ন খাদ্য সামগ্ৰী অনা দেখিবলৈ পোৱা গৈছে আৰু এনেদৰে এতিয়া এই জোনবিল পাৰৰ যি জোনবিল মেলা ঐতিহাসিক যি জোনবিল মেলা সেই জোনবিল আপোনালোকে দেখিছে এই জলপান আমাৰ ভৈয়ামত উৎপাদন হোৱা জা জলপান পিঠা আৰু কেঁচা এই শুকান মাছ এয়া দেখিছে শুকান মাছ ইয়াৰ লগত পাহাৰত উৎপাদন হোৱা কেঁচা সামগ্ৰী এয়া দেখিছে হালধি এয়া দেখিছে বিভিন্ন কেঁচা সামগ্ৰী লাও নীলিকট ইত্যাদি ইত্যাদি পাহাৰত উৎপন্ন হোৱা কেঁচা সামগ্ৰী কেঁচা সামগ্ৰীসমূহ পাহাৰত উৎপন্ন হোৱা মামা মামীসকলে বিনিময় কৰিব আহে এই থলত উৎপাদন হোৱা এই জা জলপানৰ লগত বিনিময় হৈ আছে এইটো প্ৰাচীনতম কালৰ পৰা বিশ্বত একমাত্ৰ বিনিময় প্ৰথাটো চলি আছে এই জোনবিল মেলাত এই ঐতিহাসিক প্ৰাচীনতম জোনবিল মেলাই আমাৰ খাটু ৰজা পাচু ৰজা ধৰি ৰাখিছে জোনবিল মেলাটোক এই জোনবিল মেলা ঐতিহ্য হৈছে বিনিময় প্ৰথা পাহাৰৰ মামা মামীসকলে তাত উৎপাদন হোৱা কেঁচা সামগ্ৰী আনি আমাৰ ভৈয়ামত উৎপাদন হোৱা জলপান শুকান মাছ আৰু ইত্যাদি ইয়াত বিনিময় হৈ আছে এই ঐতিহ্য বিনিময় প্ৰথাটোৱে হ'ল জোনবিল মেলা ঐতিহ্য ইয়াৰ পিছতে হ'ব সাংস্কৃতিক মুকলি সভাত তিৱাৰসকলৰ পৰম্পৰাগত সাংস্কৃতিক আৰু ইয়াৰ মাছ মৰা এটা পৰম্পৰা সংস্কৃতি মাছ মাৰিব পৰম্পৰা সংস্কৃতি বিভিন্ন সংস্কৃতি আছে কুকুৰা যুঁজ ইত্যাদি ইত্যাদি এই মেলাত স্থলীত দেখিব পোৱা যায় গতিকে এই বিনিময় প্ৰথাটোৱে এটা বিশ্বভাৱে প্ৰাচীনতম কালৰ পৰা চলি অহা এই বিশ্বই প্ৰথাটোৱে বিনিময় প্ৰথাটোৱে এটা ঐতিহাসিক যান্ত্ৰিকতাৰ যুগত বৰ্তমান যান্ত্ৰিকতাৰ যুগতো কিন্তু জোনবিল মেলাত বিনিময় প্ৰথা অক্ষুণ্ণ আছে আৰু জোনবিল মেলাৰ যি ঐতিহ্য জোনবিল মেলাৰ যি ৰীতি নীতি পৰম্পৰা সেই পৰম্পৰা কিন্তু আজিও সেই একেদৰেই আছে আমি সৰুকালত যি পঢ়িছিলোঁ কিতাপত পঢ়িছিলোঁ শুনিছিলোঁ সেই পৰম্পৰা কিন্তু আজি এই যান্ত্ৰিকতাৰ যুগতো অব্যাহত আছে এই ক্ষেত্ৰত কি ক'ব এই ক্ষেত্ৰত আমি যি চৰকাৰে নহওক সকলো চৰকাৰকে আমি দাবী জনাই আহিছোঁ যে জোনবিল মেলাটো ঐতিহাসিক জোনবিল মেলাটো কালৰ বুকুত নিখৰি যোৱা উপক্ৰম ঘটিছে এনে সময়ত এনে সন্ধিখনত অসম চৰকাৰে ইয়াৰ দায়িত্ব ল'ব লাগে আৰু আমি দাবী কৰি আহি শেহতীয়াভাৱে প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল দিনত 5 বিঘা মাটি গঠন কৰিলে আৰু জনপ্ৰিয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই 5 কোটি টকা যোৱাৰ বছৰ ঘোষণা কৰিছিল আৰু সেই 5 কোটি টকাৰে এতিয়া 3 বিঘা মাটি ক্ৰয় কৰিছে বাকীখিনি লাহে লাহে ক্ৰয় কৰিবৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিছে এইটো ভাল পদক্ষেপ যে আমি দাবী জনাই অহাটো তেওঁলোকে মান্তি হৈছে তেওঁলোকে হৃদয়ংগম কৰিছে এইটো এটা ভাল পদক্ষেপ যে এই জোনবিল মেলাটো অক্ষুণ্ণ ৰখাটো নহ'লে ই কালৰ বুকৰ নিশেষ হৈ যাব গতিকে তাৰ কাৰণে অসম চৰকাৰে যে
এটা পদক্ষেপ গ্রহণ করেছে মই ধন্যবাদ জানাইছো। বর্তমান সময়তো কিন্তু ঘনকুয়লীর আস্বাদন দেখবলৈ পোৱা গৈছে, যদি আমি আকাশত চাওঁ আকাশত এটাও ঘনকুয়লী আছে আর পুয়ারে পৰা কোনোবা তিনি বজার পৰা কোনোবা দুই বজার পৰা ইয়াত আসলে নিজের স্থান দখল করেছে, বজার বহুয়াইছে বা তেওঁলোক আহি উপস্থিত হয়েছে, তার মজত আপনিও কিন্তু এজন প্রচন্ড শীতকু নেওচি আপনিও ওলাই আহিছে, কি কব? ইমান প্রচন্ড ঠান্ডা কুয়লীক নেওচি আজি এটা বজা তিনটা বজা নহয় দশটা রাতি দশটা বজার পর ইয়াত আহিছে। এটা পরম্পরা সংস্কৃতি এই মধ্য জাতি জনগোষ্ঠী সদায় জিয়াই রাখব কারণে চেষ্টা করে আছে, তাই সেটা পদক্ষেপ যে কুঁয়লি ঠান্ডা নেওচি আজি লাখ লাখ মানুষ আহি আছে, এইটো একটা ভাল পদক্ষেপ। ঐতিহাসিক জোনবিল মেলা আর ঐতিহাসিক জোনবিল মেলা এটা জনসমুদ্রত পরিণত হয়েছে, হয় তো 1300 শতিকার প্রায় মানে কি কয় জোনবিল মেলা এই বিনিময় প্রথা বা জোনবিল মেলা চলি আছে আর তেতিয়ার প্রায় বিনিময় প্রথাটো এতিয়ালৈকে রাখিছো আমি। আর আপনাদের দেখিছে যে এতিয়া মানুষের লাইফটি ইমান ফাস্ট হয়েছে গ্লোবেলাইজেশন যুগত, তথাপিতো আপনাদের দেখিছে যে পাহাড়ত বেত মরা সামগ্রী পিঠিত লৈ পেলে বা আকৌ বুকুত মানে পানি কেঁচুয়া লৈ পেলে এতিয়াও তেখেতসকলে আহিছে, ইয়ার কারণটো হয়েছে কি বিশ্বাস আর রজার সংস্কৃতি আর রজার পরম্পরা, কারণ বহুত মেলা আহিছে বহুত মেলা গৈছে তেনে ধরনের মানে কি কয় নাইকিয়াও হয়ে গেছে, কিন্তু আজি আপনার শ বছর হয়েছে জোনবিল মেলা আজিলৈকে জিয়াই আছে, গতি আজি দিনটো আপনাদের দেখছে কোনো কারেন্সি নাই কোনো মুদ্রা প্রচলন হওয়া নাই, মরম চেনেহর মাজরে যিকণ দিছে প্রত্যেকে নিজে নিজে লৈছে এক্সচেঞ্জ করেছে আর ইয়ে হয়েছে জোনবিল মেলা, আর এই বিশ্বাস নিশ্চিতভাবে অটুট থাকিব, আমি সকল রাজ্যকে এই বিশ্বাসটোর হৃদয়ত লৈ যাবলৈ সক্ষম হয়েছো, জাতি ধর্ম বর্ণ নির্বিশেষে ইয়ার যদি তিয় সংস্কৃতি মানে কি কয় প্রতিষ্ঠা হব আর লগতে অসমীয় সংস্কৃতি প্রতিষ্ঠা হব বৃহত্তর অসমীয় জাতি ইয়াত গঠন ভাতৃত্ববোধৰ যে বান্ধন সেই বান্ধন বা ভাতৃত্ববোধৰ যে একতা সেই একতা কিন্তু জোনবিল মেলাত স্বতঃস্ফূর্তভাবে দেখবলৈ পোৱা যায় স্পষ্টভাবে দেখবলৈ পোৱা যায়। আর এই ক্ষেত্রে যদি আমি কওঁ আপনার যে কর্ম আপনার যে দায়িত্ব সেই দায়িত্বও কিন্তু কথা আমি কবই লাগিব শলাগ লবই লাগিব, কারণ জনসমুদ্রলৈ পরিণত হয় জোনবিল মেলা আর সেই জোনবিল মেলার সম্পূর্ণ যে দায়িত্ব আপনার সমিতিখানে বহন করে আপনাদের সুচারুরূপে যাতে কারো একো যাতে অভিযোগ না থাকে তারপরে আপনাদের দৃঢ়তারে আপনার নিজের যুক্ত কর্ম সেই কর্মসমূহ সম্পাদন করে দায়িত্ব সুচারুরূপে পালন করে, এই ক্ষেত্রে আপনি জোনবিল মেলা এই সমিতির বৃহত্তর এই সমিতিখনের এগারী কর্মকর্তা এগারী সম্পাদক হিসাবে আপনি কি কব? আমার মানে একটা নিয়ম আছে গোভা রজার, আমি এক মাসের আগরপর ইয়াত কাম করো আর গোভা রজার যিমানখিনি মানুষ আছে আপনার কোনো পয়সা নোলাক নিজরে শ্রমদান করে ঘরের টুপলা ভাত লৈ আহিব দিনটো কাম করব আর ঘুরে যাব, এইটো আছে গোভা রজার নিয়ম, সেই নিয়মের কারণে আমি মানে মানে কি কয় অনায়াসে এক মাস ধরে কাম করব পারো, ইয়াত আমার সেই যিখিনি মানুষ আমার কাম করব পয়সার কথা ইয়াত নাহে গতি স্বতঃস্ফূর্তভাবে ওলাই আহে, এই স্বতঃস্ফূর্ত ব্যবস্থাটো এতিয়াও আমার এই জোনবিল মেলার সৃষ্টি হয়েছে পাহাড় ভৈয়ামর যিকোনো মানুষের ক্ষেত্রতে স্বতঃস্ফূর্ত আর সকলকে আমি এই ক্ষেত্রে এই স্বতঃস্ফূর্ততা আর সমন্বয়তার মাজত প্রসার করব পারিছো আর সেই কার্যরে আমি দেখাই দিব পারিছো, যার ফলত আপনাদের দেখিছে এই জনসমুদ্র পরিণত হয়েছে, কার্বি আংলনের পর আপনার এখন গাঁও বাদ নপরাকৈ আহিছে কারণ এখন এখন গাঁৱত ঘৰত মানে এটা এটাই মানুষ আছে ঘর থাকে বাকি সব গুছি আহিছে, গতি এনে ধরনের এই আছে বিশ্বাস আর এই আছে রজার পরম্পরা আর ই নিশ্চিতভাবে আপনার আশীর্বাদ জিয়াই থাকিব। জোনবিল মেলার এই যে পরম্পরা এই পরম্পরা যাতে কালক্রমত যাতে হেরাই না যায় বা যান্ত্রিকতার এই যুগত যাতে মসৃণ হয়ে না যায় তার বাবে সরকারে কেনে পদক্ষেপ লওয়া বিচারে বা বর্তমানলৈকে কেনে পদক্ষেপ গ্রহণ করে? আমি বিচার যে ইয়াতে সরকারও এই ক্ষেত্রে জিয়াই রাখার ক্ষেত্রে পদক্ষেপ গ্রহণ করব নিশ্চিতভাবে, কারণ সরকারের তার গুরু দায়িত্ব আছে, গতি আমার ইয়াতে মূল বিষয়টা হয়েছে সমস্যাটা হয়েছে আপনার ভূমির সমস্যা, এই ভূমির সমস্যা সমাধানের কারণে সরকারের আবেদন করেছো, বিজেপি নেতৃত্বাধীন সরকারে আমাক সর্বানন্দ সোনোয়ালের দিনের পর আর ডক্টর হিমন্ত বিশ্বশর্মা দিনলৈকে আমি 8.5 বিঘা মাটি তেখেতসকলে দিছে আমাক, আকৌ অলপ মাটি লাগে আমার প্রায় 20 বিঘামান মাটি লাগে, সেইখিনি হলে আমি একে ঠাইতে মেলাখন আমি পাতিব পারো, এটা স্কেটার হয়ে মেলাখন আছে আর সেইখিনির কারণে আমি পাহাড় ভৈয়ামর লগত আমার গোভা রজার বা বিষয়াসকলে যে ধরনের সম্পর্ক আমি রাখো আপনাদের দেখিছে নংপর পৰা যদি চাই তিওয়াচনালোকে এই বৃহত্তর এলাকাতো বহুত দীঘলীয়া এলাকাতো যে প্রায় মানে কি কয় 50 কিলোমিটার এলাকাতো মানে বর্ডার হয় অসম বর্ডার, বাকিবিলাক বর্ডার আপনার কাজিয়া পেশার মাঝে মাঝে লাগে থাকে কিন্তু আমার এই বর্ডার দুয়োফালে গোভা রজার বা জোনবিল মেলার মানুষবিলাক আছে কোনোদিন কাজিয়া নালাগে, এই আছে সমন্বয়ের বার্তা এই হচ্ছে বিশ্বাস।